बहुत कष्ट मैं धन्यवाद जना मंत्री महोदय को और मुख्यमंत्री महोदय को मैं बहुत अनुरोध करिसिलो और विभाग अफिसार बिलाकको अनुरोध कर मोर निजर समष्टित एटा धान क्रय केन्द्र प्रतिष्ठा करिबले सक्षम हलो जेंगनिकटिया बनियाबाड़ी शिवसागर मेसर्स रंगपुर इंडस्ट्री और धान क्रय केन्द्र नहर भरते भल धान मिलिंग मेसिन एकदम अत्याधुनिक हेतु व्यवस्था करिबले सक्षम हलो यू मोर कारण विधायक जीवन एटा अत्यंत गुरुत्वपूर्ण माइलर खुटी এতিয়া মই কিন্তু সমস্যা কেইটামানৰ বিষয়ে কব খুজিছো সেই সমস্যাকেইটা আজি মানি লয় নে নলয় নাজানো আজি যে ধান ক্ৰয়টো মই সমৰ্থন কৰিলোঁ মই ভাবো যে মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া আছে এই গোটেই প্ৰস্তাৱটো যে অসমৰ ধান ক্ৰয় কৰিব লাগে এই প্ৰস্তাৱটো প্ৰথমতে মই পীযুষ হাজৰিকা ডাঙৰীয়াক দিছিলোঁ মই জেলৰ পৰা ওলাই অহাৰ পাছতে এম এল এ হিচাপে শপত লোৱাৰ পাছতে আজি মানি লয় নে নলয় মই নাজানো তাৰ মই মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছিলোঁ আৰু মুখ্যমন্ত্ৰীয়ে তাৰ পৰৱৰ্তী সময়ত মোৰ এই প্ৰস্তাৱটো গোটেই অসমত কাৰ্যকৰী কৰিবলৈ আপুনি মানিছে নহয় কণ্টিনিউ ধন্যবাদ গতিকে হয় এইটো যে ৰাজ্যৰ কাৰ্যসূচী কৰিলে তাৰ কাৰণে মই তেখেতসকলক ধন্যবাদ জনাইছো মোৰ পিনৰ পৰা এই প্ৰস্তাৱ পঠিয়াইছিলোঁ ধন্যবাদ ধন্যবাদ মন্ত্ৰী মহোদয়লৈ ধন্যবাদ এড্ৰেছ দা চেয়াৰ হয় এতিয়া এতিয়া মই একেলগতে খাদ্য আৰু যোগান বিভাগৰ মন্ত্ৰী মহোদয়কো ধন্যবাদ জনাইছো যে তেখেতে মোৰ অঞ্চলত কেন্দ্ৰটো স্থাপন কৰাৰ ক্ষেত্ৰত তেখেতে উদ্যোগ গ্ৰহণ কৰিছে আৰু বিশেষকৈ এজন অফিচাৰ হৈকে ডাঙৰীয়া তেখেতকো মই ধন্যবাদ জ্ঞাপন কৰিছো বহুত কষ্ট কৰি মই ধন্যবাদ জনাওঁ মন্ত্ৰী মহোদয়কো আৰু লগতে অসমৰ মুখ্যমন্ত্ৰী মহোদয়কো মই বহুত অনুৰোধ কৰিছিলোঁ আৰু লগতে বিভাগীয় অফিচাৰ বিলাককো অনুৰোধ কৰি মোৰ নিজৰ সমষ্টিত এটা ধান ক্ৰয় কেন্দ্ৰ প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হলোঁ জেঙনিকটিয়া বনিয়াবাড়ী শিৱসাগৰত মেছাৰ্ছ ৰংপুৰ ইণ্ডাষ্ট্ৰি আৰু ধান ক্ৰয় কেন্দ্ৰই নহয় অসমৰ ভিতৰতে এটা ভাল ধান মিলিং মেচিন এটা একদম অত্যাধুনিক হেতু ব্যৱস্থা কৰিবলৈ সক্ষম হলোঁ এইটো মোৰ কাৰণে বিধায়ক জীৱনৰ এটা অত্যন্ত গুৰুত্বপূৰ্ণ মাইলৰ খুঁটি এতিয়া মই কিন্তু সমস্যা কেইটামানৰ বিষয়ে কব খুজিছোঁ সেই সমস্যাকেইটা আজি মানি লয় নে নলয় নাজানো আজি যে ধান ক্ৰয়টো মই সমৰ্থন কৰিলোঁ মই ভাবো যে মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া আছে এই গোটেই প্ৰস্তাৱটো যে অসমৰ ধান ক্ৰয় কৰিব লাগে এই প্ৰস্তাৱটো প্ৰথমতে মই পীযুষ হাজৰিকা ডাঙৰীয়াক দিছিলোঁ মই জেলৰ পৰা ওলাই অহাৰ পাছতে এম এল এ হিচাপে শপত লোৱাৰ পাছতে আজি মানি লয় নে নলয় মই নাজানো তাৰ মই মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছিলোঁ আৰু মুখ্যমন্ত্ৰীয়ে তাৰ পৰৱৰ্তী সময়ত মোৰ এই প্ৰস্তাৱটো গোটেই অসমত কাৰ্যকৰী কৰিবলৈ আপুনি মানিছে নহয় কণ্টিনিউ ধন্যবাদ গতিকে হয় এইটো যে ৰাজ্যৰ কাৰ্যসূচী কৰিলে তাৰ কাৰণে মই তেখেতসকলক ধন্যবাদ জনাইছোঁ মোৰ পিনৰ পৰা এই প্ৰস্তাৱ পঠিয়াইছিলোঁ ধন্যবাদ ধন্যবাদ মন্ত্ৰী মহোদয়লৈ ধন্যবাদ এড্ৰেছ দা চেয়াৰ হয় এতিয়া এতিয়া মই একেলগতে খাদ্য আৰু যোগান বিভাগৰ মন্ত্ৰী মহোদয়কো ধন্যবাদ জনাইছোঁ যে তেখেতে মোৰ অঞ্চলত কেন্দ্ৰটো স্থাপন কৰাৰ ক্ষেত্ৰত তেখেতে উদ্যোগ গ্ৰহণ কৰিছে আৰু বিশেষকৈ এজন অফিচাৰ হৈকে ডাঙৰীয়া তেখেতকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ।